নমস্কাৰ, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। মাত্ৰ 3বিধ পাচলিয়ে আমাক বচাব পাৰে কেইবাটাও বেমাৰৰ পৰা। এই পাচলি কেইবিধ কি আৰু কি বেমাৰত উপকাৰী, কেনেকৈ খালে বেছি উপকাৰিতা পোৱা যায়, কাৰোবাৰ বাবে অপকাৰী নেকি, এনেকুৱা জানিব লগা বহুতো ইম্পৰ্টেণ্ট কথা আজি এই ভিডিঅ'টোত আলোচনা কৰিম, যিবোৰ জানিলে আপোনালোকৰ নিশ্চয় সহায় হ'ব। প্ৰথমবিধ ঔষধি গুণসম্পন্ন পাচলি হৈছে ভেন্দি, যাক ইংৰাজীত কোৱা হয় লেডিজ ফিংগাৰ বা অক্ৰা। প্ৰথমতে জানো আহক ভেন্দিত থকা ফাইবাৰে আমাক কি ক্ষেত্ৰত সহায় কৰে। ভেন্দিত থকা ফাইবাৰে আমাৰ পেট পৰিষ্কাৰ কৰে, অৰ্থাৎ পায়খানা খোলোচা কৰে। গতিকে যাৰ কনষ্টিপেশ্যন আৰু পাইলছৰ সমস্যা আছে তেওঁলোকে ভেন্দি খালে যথেষ্ট উপকৃত হয়, তেওঁলোকৰ লক্ষণবিলাক যথেষ্ট কমি যায়। আৰু ভেন্দিত এটা বিশেষ ধৰণৰ যৌগ আছে যাক কোৱা হয় পলিচেকেৰাইড, যাৰ কাৰণে ভেন্দি স্বভাৱত বিজলুৱা হয়। আৰু এই বিজলুৱা গুণটোৰ কাৰণে বিভিন্ন গৱেষণাৰ তথ্যৰ মতে ভেন্দিয়ে কলন কেঞ্চাৰো প্ৰতিৰোধ কৰিব পাৰে। এইচ পাইলৰি নামৰ বেক্টেৰিয়াটোৰ ইনফেকশ্যন প্ৰতিৰোধ কৰে আৰু এই এইচ পাইলৰি নামৰ বেক্টেৰিয়াটোৰ কাৰণে পেপটিক আলচাৰ হয়। গতিকে ভেন্দি আমাৰ ডাইজেষ্টিভ ছিষ্টেমৰ কাৰণে উপকাৰী। হাড়, দাঁত আৰু চুলিৰ বাবে ভেন্দি উপকাৰী, কিন্তু কিয়? ভেন্দিত আছে প্ৰচুৰ পৰিমাণে কেলছিয়াম। সাধাৰণতে পাচলিবিলাকত কেলছিয়াম ইমান নাথাকে, কিন্তু ভেন্দিত আছে প্ৰচুৰ পৰিমাণে কেলছিয়াম। তাৰ উপৰিও আছে মেগনেছিয়াম আৰু ফছফৰাছৰ দৰে খনিজ পদাৰ্থ, যিয়ে বোন বা হাড়ৰ গঠন আৰু দাঁতৰ গঠন মজবুত কৰে। আৰু একোচা উজ্জ্বল ধুনীয়াৰ চুলিৰ কাৰণে কেলছিয়াম, মেগনেছিয়াম, ফছফৰাছ আদিৰ দৰে খনিজ পদাৰ্থবোৰ দৰকাৰ হোৱাৰ উপৰিও প্ৰচুৰ পৰিমাণে এণ্টিঅক্সিডেণ্ট আৰু ভিটামিন লাগে, যিবোৰ ভেন্দিত পোৱা যায়। সেইকাৰণে আমি যদি ভেন্দি খোৱাৰ অভ্যাস কৰোঁ তেতিয়া আমাৰ হাড়, দাঁত আৰু চুলিৰ গঠন মজবুত হয় আৰু এইবিলাক হেল্ডি থাকে। ভেন্দিয়ে আমাক এটা ডাঙৰ বেমাৰৰ পৰা বচাই ৰাখে। সেই বেমাৰটো হৈছে ডায়েবেটিছ। সকলোৱে জানে যে যিবিলাক খাদ্যৰ গ্লাইচেমিক ইণ্ডেক্স কম, যিবিলাক খাদ্যত কেলৰি কম থাকে, যিবিলাক খাদ্যত ফাইবাৰ বেছি থাকে, যিবিলাক খাদ্যত এণ্টিঅক্সিডেণ্ট বেছি থাকে, সেই খাদ্যবোৰে প্ৰাকৃতিকভাৱে ডায়েবেটিছ ৰোগ প্ৰতিৰোধ আৰু নিয়ন্ত্ৰণ কৰিব পাৰে। আৰু এই সকলোবিলাক উপাদান ভেন্দিত পোৱা যায়। গতিকে ভেন্দি খালে আমি প্ৰাকৃতিকভাৱে ডায়েবেটিছ ৰোগৰ পৰা বাচি থাকিব পাৰোঁ। আৰু যাৰ ডায়েবেটিছ আছে তেওঁলোকৰ কাৰণে ভেন্দি উপকাৰী, কাৰণ এই ব্লাড চুগাৰ কণ্ট্ৰল কৰাত সহায় কৰে। আৰু ইয়াত আছে পলিচেকেৰাইড নামৰ এটা যৌগ, যাৰ কাৰণে ভেন্দি বিজলুৱা স্বভাৱৰ হয়। আৰু এই পলিচেকেৰাইডে খাদ্যত থকা গ্লুক'জৰ শোষণ বা এবজৰ্পশ্যনটো শ্ল' কৰি দিয়ে, যাৰ কাৰণে আমি খাদ্য খোৱাৰ পিছত হঠাতে আমাৰ ব্লাড চুগাৰটো স্পাইক নহয়, অৰ্থাৎ তেজত শৰ্কৰা বা ব্লাড চুগাৰটো বাঢ়ি নাযায়, যাৰ কাৰণে ব্লাড চুগাৰটো নৰ্মেল হৈ থাকে বা কণ্ট্ৰল হৈ থাকে। গতিকে ভেন্দি খালে ডায়েবেটিছ নামৰ ৰোগটোৰ পৰা নেচাৰেলি বাচি থাকিব পৰা যায়। গতিকে ডায়েবেটিছ থকাসকলে বা যিসকল প্ৰি ডায়েবেটিক আছে আৰু সুস্থ ব্যক্তি সকলোৰ কাৰণে ভেন্দি উপকাৰী। ব্লাড চুগাৰ কণ্ট্ৰল কৰিবৰ বাবে ভেন্দি ডায়েবেটিছ ৰোগীয়ে এটা বিশেষ নিয়মত খাব পাৰে। 2টা বা 3টা ভেন্দি ভালদৰে ধুই মিহিকৈ কাটি লৈ এগিলাচ পানীত ৰাতি তিয়াই ৰাখিব আৰু ৰাতিপুৱা চেকনিৰে চেকি খালী পেটত সেই পানীগিলাচ নিয়মীয়াকৈ কিছুদিন খাওক। আৰু এই পানীগিলাচ খোৱাৰ এঘণ্টামানৰ পিছতহে ব্ৰেকফাষ্ট বা অন্য খাদ্য খাব লাগে। আৰু এই দিহাটোৰ লগতে নিয়মিত শাৰীৰিক পৰিশ্ৰম আৰু সঠিক খাদ্যও খাব লাগিব, কাৰণ ডায়েবেটিছ ৰোগীয়ে অকল এটা দিহাৰ ওপৰতে নিৰ্ভৰশীল হ'লে ব্লাড চুগাৰটো কণ্ট্ৰল নহ'বও পাৰে। সেইকাৰণে মাজে মাজে ব্লাড চুগাৰটো জোখাই থাকিব লাগে। আৰু সকলো পেচেণ্টৰ ক্ষেত্ৰতে এই দিহাটোৱে হয়তো বেলেগ বেলেগ ধৰণে কাম দিব পাৰে। গতিকে এই দিহাটো নিয়মীয়াকৈ কৰি চালে কোনো ছাইড ইফেক্টো নাই আৰু বহুকেইটা উপকাৰিতাও পোৱা যায়। যাৰ কলেষ্ট্ৰলৰ সমস্যা আছে, যাৰ মেদবহুলতাৰ সমস্যা আছে, তেওঁলোকে এই অক্ৰা ৱাটাৰ বা ভেন্দি মিহলোৱা পানী নিয়মীয়াকৈ খালী পেটত খাব পাৰে। গৰ্ভৱতী মহিলাৰ বাবেও ভেন্দি বিশেষভাৱে উপকাৰী, কিন্তু কিয়? ভেন্দিত আছে প্ৰচুৰ পৰিমাণে কেলছিয়াম আৰু প্ৰেগনেঞ্চি অৱস্থাত বা গৰ্ভাৱস্থাত মহিলাসকলক যথেষ্ট পৰিমাণৰ কেলছিয়ামৰ প্ৰয়োজন হয়। গতিকে ভেন্দিৰ দৰে কেলছিয়ামযুক্ত খাদ্যবোৰ তেওঁলোকৰ কাৰণে বিশেষভাৱে উপকাৰী। আৰু ভেন্দিত আছে ফলেট আৰু আইৰণ, যিয়ে গৰ্ভৱতী মহিলাৰ ৰক্তহীনতা বা এনিমিয়া নেচাৰেলি দূৰ কৰে। আৰু ইয়াত থকা ফলেটে গৰ্ভস্থ শিশুৰ মগজু বা ব্ৰেইনৰ বিকাশতো সহায় কৰে। গতিকে ভেন্দি গৰ্ভৱতী মহিলাৰ বাবে বিশেষভাৱে উপকাৰী। 2 নম্বৰ পাচলিবিধৰ নাম হৈছে কুন্দুলি, যিয়ে আমাক এটা ডাঙৰ সমস্যা বা বেমাৰৰ পৰা বচাই ৰাখে। সেই সমস্যাটো হৈছে হাই ইউৰিক এচিডৰ সমস্যা। আজিকালি বহুত মানুহৰে হাই ইউৰিক এচিডৰ সমস্যা থাকে, আৰু যাৰ ইউৰিক এচিড বাঢ়ি থাকে তেওঁলোকৰ কেতিয়াবা গাঁঠিৰ বিষ হয়, যাক কোৱা হয় গাউটি আৰ্থ্ৰাইটিছ, আৰু কিছুমানৰ কিডনী ষ্ট'ন হয়, আৰু কিছুমানৰ ইউৰিনাৰী ট্ৰেক্ট ইনফেকশ্যন বা কিডনীৰ অন্যান্য কিছুমান সমস্যা হয়, আৰু কিডনীৰো কেতিয়াবা ক্ষতিসাধন হয়। কিন্তু কুন্দুলি খাই থাকিলে এই সকলোবিলাক সমস্যাৰ পৰা বাচি থাকিব পৰা যায়। অৱশ্যে যিসকলৰ ইউৰিক এচিড বাঢ়ি আছে তেওঁলোকে কুন্দুলি এটা বিশেষ নিয়মত খাব পাৰে। কেইটামান কুন্দুলি ভালদৰে বা মিহিকৈ কুটি লৈ এগিলাচ পানীত ৰাতি তিয়াই ৰাখিব পাৰে আৰু ৰাতিপুৱা চেকনিৰে চেকি সেই পানীখিনি
খালী পেটত নিয়মীয়াকৈ কিছুদিন খালে ইউৰিক এচিডৰ সমস্যাৰ পৰা যথেষ্টখিনি উপশম পোৱা যায়। আৰু যিসকলে ইউৰিক এচিডৰ সমস্যাত ভুগি আছে তেওঁলোকে কুন্দুলি ডায়েটত নিয়মীয়াকৈ ৰখাৰ উপৰিও কুন্দুলিৰ পানীটো নিয়মীয়াকৈ খালী পেটত কিছুদিন খাই চাওক আৰু কেনেকুৱা পাইছে আপোনালোকে নিজেই পৰীক্ষা কৰি চাব পাৰে। কুন্দুলিয়ে ফেট লছ বা দেহৰ এক্সট্ৰা ফেট কমোৱাটো সহায় কৰে, কাৰণ ই আমাৰ দেহৰ মেটাবলিজিম ভাল কৰে আৰু ইয়াত থকা ফাইবাৰ আৰু এণ্টিঅক্সিডেণ্টে দেহৰ এক্সট্ৰা ফেট বা চৰ্বি কমোৱাত সহায় কৰে। কুন্দুলি আমাৰ কিডনীৰ বাবে কিয় আৰু কিমান উপকাৰী? কুন্দুলি হৈছে স্বভাৱত শীতল আৰু কুন্দুলিয়ে ইউৰিনাৰী ট্ৰেক্ট ইনফেকশ্যন, কিডনী ষ্ট'ন, ইউৰিক এচিড আদি প্ৰাকৃতিকভাৱে প্ৰতিৰোধ কৰে বা প্ৰিভেণ্ট কৰে। তদুপৰি আমাৰ দেহত জমা হোৱা টক্সিনছ বা বৰ্জিত পদাৰ্থবোৰ পেচাবৰ মাধ্যমেদি দেহৰ পৰা উলিয়াই দিয়ে আৰু কিডনী ডিটক্স কৰে। গতিকে কুন্দুলি খালে আমাৰ কিডনী ভালে থাকে। আমাৰ নাৰ্ভাছ ছিষ্টেম বা স্নায়ুতন্ত্ৰৰ বাবে কুন্দুলি উপকাৰী, কাৰণ ইয়াত কেইটামান বি ভিটামিন আছে যিয়ে আমাৰ নাৰ্ভাছ ছিষ্টেম বা স্নায়ুতন্ত্ৰক শক্তিশালী কৰে। গতিকে যাৰ এলজাইমাৰ ডিজিজ আছে, যাৰ এপিলেপচি বা মৃগী ৰোগ আছে, যাৰ নাৰ্ভৰ সমস্যা আছে, তেওঁলোকৰ কাৰণে কুন্দুলি হৈছে এবিধ উপকাৰী পাচলি। কুন্দুলি আমাৰ চকুৰ বাবে উপকাৰী, কাৰণ ইয়াত আছে বিটা কেৰটিন যিয়ে আমাৰ চকু ভালে ৰাখে আৰু বয়স বাঢ়ি অহাৰ লগে লগে দেখা দিয়া কিছুমান চকুৰ সমস্যাও নেচাৰেলি প্ৰিভেণ্ট কৰে বা প্ৰতিৰোধ কৰে। জণ্ডিছ ৰোগীৰ বাবে কুন্দুলি বিশেষভাৱে উপকাৰী। যাৰ এলাৰ্জিৰ সমস্যা আছে তেওঁলোকৰ বাবেও কুন্দুলি উপকাৰী, কাৰণ কুন্দুলিৰ এলাৰ্জি প্ৰতিৰোধী গুণ আছে। কুন্দুলিত আছে ভিটামিন চি, চেপনিন আৰু কিছুমান বিশেষ ধৰণৰ এলকেলয়, যাৰ কাৰণে কুন্দুলিয়ে এলাৰ্জি প্ৰতিৰোধ কৰিব পাৰে। 3 নম্বৰ পাচলিবিধৰ লগত অসমীয়া মানুহৰ আৱেগ জড়িত হৈ আছে আৰু আয়ুৰ্বেদিক চিকিৎসা পদ্ধতিত বিভিন্ন ৰোগৰ চিকিৎসাত ব্যৱহাৰ হোৱা কিছুমান দৰৱত এই পাচলিবিধ ঔষধ হিচাপে বা উপকৰণ হিচাপে ব্যৱহাৰ কৰা হয়। পাচলিবিধৰ নাম হৈছে কোমোৰা। কোমোৰাৰ এণ্টি ডায়েবেটিক প্ৰপাৰ্টিজ আছে, অৰ্থাৎ ডায়েবেটিছ ৰোগীৰ বাবে কোমোৰা হৈছে এবিধ উপকাৰী পাচলি আৰু সুস্থ ব্যক্তিয়েও কোমোৰাৰ দৰে পাচলিবিলাক খাই থাকিলে ডায়েবেটিছ ৰোগ হোৱাৰ সম্ভাৱনাও বহুতখিনি কমি থাকে। কোমোৰাই ফেট লছতো সহায় কৰে আৰু যিসকলে ওজন কমাবৰ বাবে কোমোৰাৰ জুচ খায় তেওঁলোকে যথেষ্ট সুফল পোৱাও দেখা পোৱা গৈছে। আয়ুৰ্বেদ শাস্ত্ৰৰ মতে কোমোৰা হৈছে আমাৰ ব্ৰেইনৰ কাৰণে এটা ভাল টনিক আৰু কোমোৰাই ৰাতি ভালদৰে টোপনি অহাত সহায় কৰে। গতিকে যাৰ খংৰাগ আদি বেছি, যাৰ ষ্ট্ৰেছ, এংজাইটি, ডিপ্ৰেশ্যন আদি আছে, যাৰ এপিলেপচি বা মৃগী ৰোগ আছে, হিষ্টেৰিয়া আছে বা অন্যান্য স্নায়ুজনিত বা মানসিক বিকাৰ আছে, তেওঁলোকৰ কাৰণে কোমোৰা হৈছে এবিধ উত্তম খাদ্য বা পাচলি। আৰু আয়ুৰ্বেদিক চিকিৎসা পদ্ধতিত বহুকেইটা ঔষধ বনাওঁতে কোমোৰা ব্যৱহাৰ কৰা হয়। তেনেকুৱা এটা ঔষধৰ নাম হৈছে পুষ্পাণ্ড অৱলে। যিকোনো ধৰণৰ আয়ুৰ্বেদিক কোম্পেনীয়ে এনেকুৱা ক্লাছিকেল মেডিচিনবিলাক বনায়। আপোনালোকে যদি ইচ্ছা কৰে ডাক্তৰৰ পৰামৰ্শ মতে এনেকুৱা দৰৱ খাব পাৰে। আয়ুৰ্বেদ শাস্ত্ৰৰ মতে কোমোৰা হৈছে ৰক্ত পিত্ত শামক, অৰ্থাৎ আমাৰ দেহৰ যিকোনো অংশৰ পৰা হোৱা ৰক্তচাপি নেচাৰেলি প্ৰতিৰোধ কৰিব পাৰে। সেইকাৰণে যিসকল পাইলছ ৰোগীৰ পায়খানা কৰোঁতে তেজ যায়, যিসকল ব্যক্তিৰ নাকেৰে তেজ ওলায় আৰু যিসকল মহিলাৰ মাহেকীয়া সময়ত ৰক্তচাপ বেছি হয় তেওঁলোকে কোমোৰা খালে নিশ্চয় উপকৃত হ'ব। ভেন্দি, কুন্দুলি আৰু কোমোৰাৰ বিষয়ে জানিব লগা কিছুমান ইম্পৰ্টেণ্ট কথা। ভেন্দিত আছে ফ্ৰুক্টান্স নামৰ এটা বিশেষ ধৰণৰ ফাইবাৰ, যিটো সকলো মানুহে হজম কৰিব নোৱাৰে। গতিকে যিসকলে হজম কৰিব নোৱাৰে বা যাক নেমানে তেওঁলোকে ভেন্দি পৰাপক্ষত নোখোৱাই ভাল। আৰু ভেন্দি যিসকলৰ IBS, কলাইটিছ বা ক্ৰনিক ডিচেণ্ট্ৰিৰ সমস্যা আছে, ডায়েৰিয়া, ডিচেণ্ট্ৰি আছে, তেওঁলোকেও পৰাপক্ষত নোখোৱা ভাল, কাৰণ ইয়াত থকা ফাইবাৰে তেওঁলোকক কেতিয়াবা অপকাৰ কৰে। বিশেষকৈ ৰাতি তেওঁলোকে এনেকুৱা ধৰণৰ ফাইবাৰযুক্ত খাদ্যবোৰ পৰাপক্ষত খাব নালাগে। আৰু ভেন্দিত আছে প্ৰচুৰ পৰিমাণে অক্সেলেট, গতিকে যাৰ কিডনী ষ্ট'ন আছে তেওঁলোকেও ভেন্দি কমাই খাব লাগে বা পৰাপক্ষত নোখোৱাই ভাল। যাৰ ইউৰিনাৰী ট্ৰেক্ট ইনফেকশ্যন আছে, যাৰ ইউৰিক এচিডৰ সমস্যা আছে আৰু যাৰ কিডনী বিকল হৈছে বা বেয়া হৈছে তেওঁলোকেও ভেন্দি পৰাপক্ষত কমাই খোৱা দৰকাৰ। ৱেইট লছ কৰিবলৈ বহুতেই কোমোৰাৰ জুচ খায়, কিন্তু এটা কথা মনত ৰাখিব, এনেকুৱা ধৰণৰ ফ্ৰেছ জুচে কিছুমান ব্যক্তিক হয়তো শ্বুট নকৰিব পাৰে বা নেমানিব পাৰে। যদি শ্বুট নকৰে তেতিয়া পৰাপক্ষত নোখোৱাই ভাল, কাৰণ নেমানিলে হিতে হয়তো বিপৰীত হ'ব পাৰে আৰু কিছুমানে ভাল বুলি বেছি মাত্ৰাত খায়, তেনেদৰে কৰিলেও অপকাৰ কৰিব পাৰে। গতিকে এক্সপেৰিমেণ্ট কেতিয়াও কৰিব নালাগে। অলপমান দিন নিজকে চাই ল'ব লাগে, যদি শ্বুট কৰে তেতিয়া কণ্টিনিউ কৰিব পাৰে, যদি শ্বুট নকৰে তেতিয়া এৰি দিব লাগে। গতিকে এই পাচলিবিলাকৰ ভাল গুণ থকাৰ উপৰিও কিছুমান বেয়া গুণো থাকে। গতিকে গোটেইখিনি কথা আপোনালোকক আজি জনাই দিলোঁ যাতে আপোনালোকৰ সকলোৰে সহায় হয়। নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব আৰু লাইক, ফ'ল' আৰু শ্বেয়াৰ কৰিবলৈও নেপাহৰিব। ষ্টে হেল্ডি, ষ্টে হেপ্পী।